ককায়েকে কলে যে ভাইটিও তোর বিয়া পাতিব বয়স হল, কিন্তু ভাইকে গাঁৱত ছোৱালী বিচাৰি নাপায় বিয়া পাতিবলৈ। গাঁৱৰ ছোৱালীবোৰ চহৰত পঢ়িবলৈ গুচি যায় আৰু তাত গৈ কি অৱস্থাত পৰিবলগীয়া হয় কিছুমান ছোৱালী। সেই দেখি মই থকা কথাখিনি গীতেৰে সজাই গাইছিলো। আজি বৰ্ষণ গাঁৱৰ ৰাইজৰ লগত মিলিজুলি গাওঁ, হ'বনে?
বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো।